খবর কৃষক প্রতিবাদ কৃষক প্রতিবাদে এতিয়া ভয়ঙ্কর রূপ ধারণ করেছে বিশেষকৈ দিল্লী সীমান্ত হাজার হাজার কৃষক আহি সমবেত হয়েছে আর তেওঁলোকৰ হৈতে আৰক্ষীৰ সংঘাত এতিয়া চূড়ান্ত ৰূপত হবলৈ ধৰিছে পাঁচ দিন হল কৃষক প্রতিবাদ তেওঁলোকৰ মূল দুটা দাবী আনভোগিতা দাবীৰ সমান্তৰালকৈ সেই মূল দুটা দাবী হৈছে যে কৃষিজাত সামগ্ৰীৰ ন্যূনতম সমৰ্থিত মূল্যৰ ক্ষেত্ৰত এক আইন প্ৰণয়ন কৰা আৰু পূৰ্বৰ কৃষক বিদ্ৰোহত যিসকল কৃষকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল সেই গোচৰবোৰ প্ৰত্যাহাৰ কৰা আৰু আনভোগিতা দাবী আছে এই দুটা হৈছে মূল দাবী ইয়াৰ পৰিপ্ৰেক্ষিততে আন্দোলন চলি আছে তেৰ ফেব্ৰুৱাৰীৰ পৰা আন্দোলন চলি আছে দিল্লী সীমান্তত দিল্লীত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰি আছে কৃষকসকলে কিন্তু প্ৰৱেশ কৰিবলৈ সক্ষম হোৱা নাই কৃষকৰ ওপৰত কোনোবা গেছ প্ৰয়োগ কৰিছে আৰু কি অৰ্ধসামৰিক বাহিনীয়ে ওলোটাই প্ৰতিবাদী কৃষকসকলে শিলাবৰ্ষণ কৰিছে আৰক্ষী আৰু নিৰাপত্তা ৰক্ষী লৈ মুঠতে তুমুল সংঘৰ্ষ হৈ আছে প্ৰতিবাদী আৰু আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ মাজত তাৰ পাছতে আন কেতবোৰ খবৰ আহিছে তৃতীয়লানী বৈঠকত যি আলোচনা হৈছিল কৃষক আৰু চৰকাৰৰ মাজত সেই বৈঠকেও কোনো ফল নধৰিলে ব্যৰ্থ হৈছে সেই বৈঠকখনো ইয়াৰ বিপৰীতে দেওবাৰৰ দিনটোত আকৌ এবাৰ বৈঠকত বহিব প্ৰতিবাদী কৃষক আৰু কেন্দ্ৰীয় চৰকাৰৰ একাংশ নেতৃত্ব তাৰ সমান্তৰালকৈ প্ৰতিবাদী যি ৰূপ আমি দেখিবলৈ পাইছোঁ সেই প্ৰতিবাদী ৰূপৰ মাজতেই শুকুৰবাৰৰ নিশাৰ ভাগত উত্তপ্ত পৰিস্থিতিৰ আকৌ এবাৰ সৃষ্টি হ'ল পঞ্জাৱ আৰু হাৰিয়ানা সীমান্তৰ শম্ভু নামৰ সেই ঠাইটুকুৰাত ব্যাপক ৰূপত প্ৰতিবাদৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গ'ল অৰ্ধসামৰিক বাহিনী নিৰাপত্তাৰক্ষী আৰু আন আন লোকৰ সৈতে প্ৰশাসনৰ লোকৰ সৈতে প্ৰত্যক্ষ সংঘাতত লিপ্ত হ'ল প্ৰতিবাদী কৃষকসকল ইয়াৰ পূৰ্বে ভাৰত বন্ধৰ দিনটোতো ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত কিছু প্ৰতিবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল চিতুৰ দৰে সংগঠন প্ৰতিবাদী কাৰ্যসূচীত নামি পৰিছিল আৰু তেওঁলোকে প্ৰতিবাদী কৃষকসকলক সমৰ্থন জনাই বিভিন্ন প্ৰান্তত বিশেষকৈ ত্ৰিপুৰা আৰু আন আন প্ৰান্তত ব্যাপক ৰূপত জংগী ৰূপত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল এতিয়া প্ৰতিবাদী কৃষকক শান্ত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে কি কি কৌশল অৱলম্বন কৰে সেয়া হ'ব লক্ষণীয় আৰু দেওবাৰৰ বৈঠক কিমান দূৰ সফল হয় সেয়াও হ'ব লক্ষণীয় তাৰ পাছতহে হয়তো এই সামগ্ৰিকভাৱে কৃষক বিদ্ৰোহ কিমান দিন চলিব কেতিয়া অৱসান ঘটিব তাৰ এটা বা তাৰ এখন ছবি আমি হয়তো দেখিব পাৰিম